আপোনালোকক আজিৰ ভিডিঅ'টোত স্বাগতম জনাইছোঁ আৰু ইয়াত আপোনালোকক আজি মই জনাব বিচাৰিম কেনেকৈ আপোনালোকে যি আপোনালোকৰ পাৰ্মানেণ্ট ৰেচিডেঞ্চ চাৰ্টিফিকেট আছে তাক এপ্লাই কৰিব তাৰ বিষয়ে আপোনালোকক ষ্টেপ বাই ষ্টেপ যি প্ৰচেছ আছে সেয়া দেখাম আৰু যিহেতু আপোনালোকে জানে যে যিকোনো চাকৰিৰ বাবে আবেদন কৰিবৰ বাবে আপোনালোকক পি আৰ চি যি চাৰ্টিফিকেট আছে সেই পি আৰ চি চাৰ্টিফিকেট দৰকাৰ হ'ব আৰু সেইখিনি আপোনালোকক কেনেকৈনো এপ্লাই কৰিব তাৰ বিষয়ে আপোনালোকক জনাবলৈ চেষ্টা কৰিম চ' প্ৰথমতে আপোনালোকে আহিব লাগিব চেৱাহেটোৰ যিটো অফিচিয়েল পৰ্টেল হয় সেই তাত আহিব তাত অহাৰ লগে লগে আপোনালোকে দেখা পাব ইয়াত চিটিজেন ছাৰ্ভিচেছত যিটো পাৰ্ট আছে তাত যদি যাব পাৰে তাত যাব তাত যোৱাৰ লগে লগে আপোনালোকে জাষ্ট স্ক্ৰল ডাউন কৰিব অলপমান অলপমান স্ক্ৰল ডাউন কৰাৰ লগে লগে আপোনালোকে ইয়াত চাৰ্চ বাৰ এটা দেখিব তাতে আপোনালোকে ক্লিক কৰি দিব পি আৰ চি বুলি পি আৰ চি বা পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট বুলি আপোনালোকে যদি ক্লিক ক্লিক কৰে তেতিয়াহ'লে অট'মেটিকেলি দেখা পাইছে ছাইডত আহি আছে সাধাৰণতে এইটো যিটো পি আৰ চি আহিছে সেইটো হৈছে আপোনালোকে ইয়াত ভালদৰে টাইপ কৰি দিব অলপ পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট অঁ ইয়াত আপোনালোকে দেখিছে এতিয়া এপ্লিকেশ্যন ফৰ্ম ফৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট ফৰ হায়াৰ এডুকেশ্যন প্ৰচিডত ক্লিক কৰিব প্ৰচিডত ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকে এই পেজটো আহি যাব আৰু এতিয়া আপোনালোকে ইয়াত দেখিছে ৰেজিষ্টাৰ গাইডলাইনো আপোনালোক দিয়া আছে আৰু ৰিকুৱাৰমেণ্ট দেখুৱাইছে কি কি ডকুমেণ্টছ লাগে সেইখিনি আপোনালোকে ইয়াত চাব পাৰে আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেট দৰকাৰ হ'ব যদি বাৰ্থ চাৰ্টিফিকেট এপ্লাই কৰিব নাজানে তেতিয়াহ'লে মোৰ চেনেলত ইতিমধ্যে বাৰ্থ চাৰ্টিফিকেট কেনেকৈ আপোনালোকে এপ্লাই কৰিব তাৰ বিষয়ে দেখুওৱা আছে আপলোড ওৱান এড্ৰেছ প্ৰুফ ডকুমেণ্ট হ'ৰ চেল্ফ'ৰ পেৰেণ্টছ আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড ৰেচন কাৰ্ড এইবিলাক আপোনালোকে দিব লাগিব এড্ৰেছ প্ৰুফ হিচাপে আৰু আপোনালোকৰ ডকুমেণ্ট ৰিলেটেড টু পেৰেণ্টছ এণ্ড ফৰ ফাডাৰ্ছ হেভিং কণ্টিনিউ আপোনালোকৰ যিটো আচলতে এন আৰ চি যিখন কাগজ সেইখন আপোনালোকে ইয়াত দিব ৰেকৰ্ড অফ ইমপ্ৰোভেবল আপোনালোকৰ পঞ্চাছ মুঠতে এন আৰ চি আপোনালোকে কাগজখন দিবও পাৰে বা আপোনালোকে বেলেগ যদি কিবা ডকুমেণ্টছ আছে যিটো নেকি পঞ্চাছ বছৰ ইয়াত থকা সাধাৰণতে বা বিছ বছৰ ইয়াত থকা আচলতে আপোনালোকে ডকুমেণ্টছ এটা দিব পাৰে আৰু লগতে আপোনালোকে লেণ্ড ৰেভেনিউ ৰিচিদ যিটো খাজনা ৰচিদ আছে সেই খাজনা ৰচিদখন আপোনালোকক ইয়াত বিচাৰিছে আৰু চাৰ্টিফিকেট কপি অফ দ্য ভোটাৰ লিষ্ট আপোনালোকৰ ভোটাৰ লিষ্টত থকা যিখন চাৰ্টিফিকেট কপি সেইখন আপোনালোকে দিব ভোটাৰ লিষ্টখন আপোনালোকে জেৰক্স কৰি কিনে জাষ্ট ফটো মাৰি কিনে দিব পাৰে এছ এছ এল এছ এছ এল চি চাৰ্টিফিকেট মেট্ৰিকৰ চাৰ্টিফিকেট বা এডমিট কাৰ্ড আপোনালোকে দিব আৰু পাছপৰ্ট চাইজ ফটোগ্ৰাফ সাধাৰণতে লাগিব অপচনেল ডকুমেণ্ট হিচাপে আপোনালোকক লাগিব ইণ্ডিয়ান পাছপৰ্ট চাৰ্টিফিকেট বা আপোনালোকে যদি ৰাখিছে এইকেইটা পদ্ধতিত আপোনালোকে দিব পাৰে অপচনেল হিচাপে আৰু আপোনালোকৰ যিটো সময় লাগিব চৈধ্য দিনৰ সময় ইয়াত দেখুৱাইছে আৰু ফিজ সাধাৰণতে আপোনালোকৰ ছাৰ্ভিচ চাৰ্জ যিহেতু ত্ৰিছ টকা সেই ত্ৰিছ টকা হয়তো আপোনালোকৰ ইয়াৰ পৰা ল'ব এতিয়া ইয়াত আপোনালোকে ক্লিক কৰিব এপ্লাই যিটো বাটন আছে তাত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকে আহি যাব এই পেজটোত আৰু ইয়াত আপোনালোকে যিসকলে নতুনকৈ আবেদন কৰিব যিসকলে প্ৰথমতে আবেদন কৰিব তেওঁলোকে আচলতে ইয়াত লগ ইন আৰু ৰেজিষ্ট্ৰেশ্যন যিটো পাৰ্ট আছে তাতটো ক্লিক কৰিবই লাগিব যেতিয়া তাত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত আহি যাব ইয়াত এনেকুৱা এটা পেজ আৰু ইয়াত যদি আপোনালোকে একাউণ্ট খোলা নাই এতিয়ালৈকে সেৱা সেইটোত তেতিয়াহ'লে আপোনালোকে নিউ ইয়াৰ চা ছাইন আপ ফৰ মেৰী পেহজান বুলি যিটো পাৰ্ট আছে তাত ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত মোবাইল নাম্বাৰ দিব লাগিব জেনেৰেট কৰিব অ' টি পি আপোনালোকৰ নাম এটা দিব ইউজাৰ নেম এটা আপোনালোকে দিব পাছৱৰ্ডটা দিব আৰু সেই পাছৱৰ্ডটোকে কনফাৰ্ম কৰিব আৰু জেণ্ডাৰটো আপোনালোকৰ কি হয় দিব আৰু ডেট অফ বাৰ্থ দি কিনে পাৰ্চনেল মেছেজ এটা আপোনালোকে লিখি থ'ব পাৰে কিবা এটা সেইখিনি দিয়াৰ পিছত তলত যিটো কেপচা আপোনালোকৰ দিয়া আছে সেইটো ক্লিক কৰিব আৰু একচেপ্ট বাটনটো যিটো আছে তাত এনেকৈ ক্লিক কৰিব আৰু ছাইন আপ কৰি দিব যিহেতু মোৰ অলৰেডি ইয়াত একাউণ্ট আছে গতিকে মই ইয়াত বেক কৰি কিনে মই ইয়াত একাউণ্টটোত এণ্টাৰ হৈ লৈছোঁ যেতিয়া আপোনালোকে লগ ইন কৰিব তাত লগ ইন কৰাৰ পিছত আপোনালোকক এই পেজটো দিব আৰু ইয়াত আপোনালোকে যদি চাই ইয়াত নিৰ্দেশাৱলীবিলাক দিয়া আছে আপোনালোকক কি কি লাগিব কি নালাগিব আপোনালোকক মই ইতিমধ্যে সেইখিনি ক'লোঁৱেই আৰু ইয়াৰ পিছত আপোনালোকে ইয়াত লেংগুৱেজটো চিলেক্ট কৰি ল'ব আপোনালোকে ইংলিছ আছামিছ বেংগলী বড়ো যিটোৰে হয় সেইটো চিলেক্ট কৰিব তাৰপিছত আপোনালোকক বিচাৰিছে আবেদনকাৰী নাম ফাদাৰ্ছ নেম এইকেইটা বস্তু আপোনালোকে দিব আপোনাৰ নামটো কি দেউতাৰ নাম কি সেইটো দিব আপোনালোকে ইয়াত মাৰ নামবিলাক দিব মাৰ নাম দিয়াৰ পিছত ডেট অফ বাৰ্থ দিব তাৰপাছত জেণ্ডাৰটো দিব কি হয় প্ৰতিপত্নীৰ নাম আপোনালোকে দিব পাৰে পেন নাম্বাৰ যদি আছে দিব পাৰে পাছপ'ৰ্ট নাম্বাৰ যদি আছে সেইটো দিব পাৰে আধাৰ কাৰ্ড নাম্বাৰ যদি আছে দিব পাৰে নিদিলেও একো নহয় নিদিলেও আপোনালোকৰ এইটো একচেপ্ট হ'ব যিহেতু তাৰপাছত ঘৰ নং গাঁও নগৰ কি হয় মৌজা কি হয় ডাকঘৰ কি হয় পিন নম্বৰ কি কাণ্ট্ৰি ক'ৰ তাৰপিছত ৰাজ্যটো অট'মেটিক চিলেক্ট হৈ থাকে ডিষ্ট্ৰিক্টটো দিব আপোনালোকে ছাব ডিভিজন কি হয় ৰাজচক্ৰ কি পুলিচ ষ্টেচন কি হয় পুলিচৰ যিটো থানা ক'ড হয় পুলিচ ষ্টেচন ক'ডটো কি হয় সেইটো দিব পাৰে আৰু ইয়াত আপোনালোকে কিমান বছৰৰ পৰা আছে সেইখিনি আপোনালোকে দিব বছৰ মাহ সম্পূৰ্ণ ইয়াত আপোনালোকে ভৰাব লাগিব ইয়াৰ পিছত আপোনালোকে আহি যাব বৰ্তমানৰ ঠিকনা পাৰ্মানেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছটো আপোনালোকে ঘৰৰ নম্বৰ গাঁও আকৌ নগৰ দিব পাৰে বা আপোনালোকে যদি ওপৰত ভূৱাবিলাকে লগত যদি চেম হয় তেতিয়াহ'লে আপোনালোকে জাষ্ট ই এছ কৰি দিব ই এছ কৰাৰ লগে লগে ওপৰত যিখিনি বস্তু আপোনালোকে ইনক্লুড কৰিছিলে সেইখিনি আপোনালোকে তলতো আহি যাব আৰু অহাৰ পিছত আপোনালোকে এতিয়া তলত যেতিয়া স্কুল ডাউন কৰিব তেতিয়া আপোনালোকে দেখিছে যে পি আৰ চি ৰিলেটেড ইনফৰমেশ্যন অৰ্থাৎ অৰ্থাৎ আপোনালোকে পি আৰ চি সম্পৰ্কীয় তথ্যবিলাক ইয়াত দিব দিছে চ' পি আৰ চি আবেদনৰ কাৰণ হিচাপে আপোনালোকৰ অট'মেটিকেলি ইয়াত যদি চিলেক্ট কৰে হায়াৰ এডুকেশ্যন বুলি আহিছে হায়াৰ এডুকেশ্যনটো আপোনালোকে ক্লিক কৰিব লাগিব তাৰপিছত আপোনালোকক ছাইডত দিছে শেহতীয়া শিক্ষা গ্ৰহণ কৰা অনুষ্ঠানৰ নাম ক'ত আপোনালোকে পঢ়িছিলে লাষ্ট সেইটো আপোনালোকে দি দিব তাৰপিছত আপোনালোকক কৈছে যে আপোনালোকৰ কিবা ক্ৰিমিনেল ৰেকৰ্ড আছে নেকি ইয়াত ক্লিক কৰিব আৰু ন' আপোনালোকে কৰিব যদি নাই তাৰপিছত আপোনালোকে তলত চাওক ইয়াত আপোনালোকক বিচাৰিছে ডকুমেণ্টছবিলাক চ' আপোনালোকে যিবিলাক ডকুমেণ্টছ দিছে কপি অফ বাৰ্থ চাৰ্টিফিকেট বাৰ্থ চাৰ্টিফিকেটখন আপোনালোকে দিব লাগিব ইয়াত মনত ৰাখিব বাৰ্থ চাৰ্টিফিকেটহে বিচাৰিছে ইয়াত তাৰপিছত আপোনালোকে এড্ৰেছ প্ৰুফ ডকুমেণ্ট দিব পাৰে আধাৰ কাৰ্ডৰ পৰা আদি কৰি বিভিন্ন যিবিলাক ডকুমেণ্টছ আছে আপোনালোকে ইয়াত ক্লিক কৰিলে কি পাব আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড ৰেচন কাৰ্ড ইলেক্ট্ৰিচিটিব এল পি জি বিল পাছপৰ্ট বেংক পাছপৰ্ট পাছবুক লাইভ ড্ৰাইভিং লাইচেঞ্চ এইখিনিৰ ভিতৰত আপোনালোকে কোনোবা এটা দি দিব তাৰপিছত আপোনালোকৰ নেক্সট যিটো পাৰ্ট আছে সেইটো আপোনালোকৰ ইয়াত যদি ক্লিক কৰি ৰাখিব ডকুমেণ্টছ যিটো পেৰেণ্টছ এণ্ড ফ'ৰ ফাদাৰ্ছ হাইভিং কৰে আপোনালোকে পঞ্চাছ বছৰৰ পৰা থকাৰ সাধাৰণতে কিবা ডকুমেণ্ট যদি আছে সেইটো দিব পাৰে বা বিছ বছৰৰ পৰা যদি আপোনালোকৰ গাৰ্জেন থকাৰ আপোনালোকৰ কিবা যদি আছে সেইটো দিব পাৰে চ' এইখিনি দুটা ভিতৰত কোনোবা এটা দিব তাৰপিছত আপোনালোকক বিচাৰিছে ৰেকৰ্ড অফ ইম্প্ৰুভ যিকোনো ষ্টাবৰ সম্পত্তি অৰ্থাৎ আপোনালোকৰ খাজনা ৰচিদখন দিব পাৰে ইয়াত যিটো আপোনালোকৰ ৰেভিনিউ ৰিচিপ্ট আছে সেইখন আপোনালোকে দিব পাৰে লেণ্ড ৰেভিনিউ ৰিচিপ্ট এইখন আপোনালোকে প্ৰথমতে আপোনালোকে কিন্তু ইয়াত দিয়াৰ আগতে এটা কথা মন কৰিব ইয়াত আপোনালোকে চিলেক্ট কৰি ল'ব যিটো আপোনালোকে দিব বিচাৰিছে ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰি কিনে এইফালে ব্ৰাউজ কৰি আপোনালোকে ফটো মাৰি ৰাখিব নহয় সেইটো আপোনালোকে আপলোড কৰিব আৰু ইয়াৰ আপলোডৰ যিটো চাইজ সেইটো আচলতে আপোনালোকক মনত ৰাখিব মেক্সিমাম চাইজ ফাইভ হাণ্ড্ৰেড কে বি লাগিব আৰু যিটো ফৰ্মেট হ'ব সেইটো হৈছে জে পি জি জে পি জি আৰু পি এন জি এই তিনিটা ফৰ্মেটতে আপোনালোকক বিচাৰিছে চ' এইটো হৈছে ফটোৰ আপোনালোকৰ ফটোৰ যিটো আপোনালোকৰ ফটোৰ যিটো চাইজ হ'ব সেইটো ফাইভ হাণ্ড্ৰেড কে বি আৰু যিটো তাৰ কোৱালিটি হ'ব সেইটো জে পি জি জে পি জি আৰু পি এন জিত হ'ব আৰু লগতে সাধাৰণতে আপোনালোকৰ যিটো ডকুমেণ্টছবিলাক দিব সেইখিনি পি ডি এফ ফৰ্ম এটত দিব আৰু পাঁচশ কে বি ভিতৰতে হ'ব লাগিব চ' এইখিনি চিলেক্ট কৰি ল'ব আপোনালোকে চিলেক্ট কৰি যিটো দিব বিচাৰিছে সেইটো এনেকৈ ক্লিক কৰিব আৰু ক্লিক কৰি কিনে দি যাব ইয়াত আপোনালোকে ধৰক কিবা এটা দিব বিচাৰিছে সেইটো যিটো দিব সেইটো চিলেক্ট কৰিব আৰু ইফালে আপোনালোকে ব্ৰাউজ কৰি সেইখিনি এণ্টাৰ কৰি যাব তাৰপিছত সেইটো দিয়াৰ পিছত আপোনালোকে ভোটাৰ তালিকাখন একেই চেইম ফটো মাৰি কিনে আপোনালোকে দি দিব আৰু সেইটো আপলোড কৰিব তাৰপিছত এছ এছ এল চি এছ এছ এল চিৰ যিটো চাৰ্টিফিকেট আছে আপোনালোকে এডমিট কাৰ্ডটো দিব পাৰে ইয়াত আপোনালোকে ক্লিক কৰি কিনে এডমিট কাৰ্ড দিছেনে চাৰ্টিফিকেট দিছে সেইটো চাই ল'ব আৰু সেইটো আপোনালোকে ইয়াত ভৰাব তাৰপিছত পাছপৰ্ট চাইজ ফটোগ্ৰাফটো আপোনালোকে দিব পাৰে ইয়াত আপোনালোকে ক্লিক কৰিব ৰিচেণ্ট ফটো দিব আৰু তাৰপিছত ইয়াত ব্ৰাউজ কৰি কিনে সেইটোত এণ্টাৰ কৰি দিব আৰু ছাপৰ্টিং ডকুমেণ্টছ হিচাপে আপোনালোকে ইয়াত দিব পাৰে যিটো এন আৰ চি ডকুমেণ্টছটো দিব পাৰে বা আপোনালোকে যদি ক'ৰবাত কাম কৰিছিলে সেইখিনি আপোনালোকে দিব পাৰে বা আপোনালোকে আপোনালোকৰ কাৰোবাৰ যদি পি আৰ চি আছে তেনেহ'লে তেওঁৰ লগত সম্পৰ্কটো কি সেইটো আপোনালোকে দিব পাৰে দি কিনে আপোনালোকে ছেভেন নেক্সট কৰিব ছেভেন নেক্সট কৰাৰ লগে লগে আপোনালোকৰ ওচৰত পে'মেণ্ট এটা দিব লাগিব এটা পইচাৰ কাৰণে পাৰ্ট এটা আহিব সেই পাৰ্টটো আপোনালোকে পইচাটো দিব লাগিব তাত আপোনালোকে ক্লিক কৰি কিনে যেতিয়া পইচাটো আপোনালোকে দি দিব অট'মেটিকেলি আপোনালোকৰ ওচৰত যিটো আপোনালোকৰ ৰেফাৰেঞ্চ নাম্বাৰ সেইটো আহি যাব আৰু ৰেফাৰেন্স নাম্বাৰটো অহাৰ লগে লগে আপোনালোকৰ যিখন পি আৰ চি সেইটো কিছুদিনৰ পিছতে সাধাৰণতে আপোনালোকে পোৱাৰ চান্সেছ থাকিব পাৰে চ' সেইখিনি আপোনালোকে কৰিব আশা কৰিছোঁ আপোনালোকে গোটেই কথাখিনি ভালদৰে বুজি পালে চ' যদি ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব লগতে কাষত থকা যিটো বেলাইকেন সেইটো প্ৰেছ কৰি ৰাখিব আৰু এটা বস্তু আপোনালোকক মই জনাই দিওঁ এইটো আপোনালোকে যদি চাব বিচাৰিছে যে আপোনালোকৰ এপ্লিকেশ্যনখন কিমান কি হৈছে কি নহৈছে সেইটো চাবৰ কাৰণে আপোনালোকে ইজিলি পাৰিব সেইটো কৰিবৰ কাৰণে আপোনালোকে বেক হ'ব প্ৰথম যিটো পেজ পাইছিলে এই পেজটোত আহিব ইয়াত অহাৰ লগে লগে ট্ৰেক ষ্টেটাছ যিটো পাৰ্ট আছে তাত ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত ছাৰ্ভিচেছত ক্লিক কৰিব ক্লিক কৰোঁতে তাত আপোনালোকৰ ওচৰত এটা মেছেজ অলৰেডি আহিব ৰেফাৰেঞ্চ নাম্বাৰ সেই ৰেফাৰেঞ্চ নাম্বাৰটো ইয়াত দি দিব আৰু ট্ৰেক কৰিব অ'টমেটিকেলি আপোনালোকৰ সেই ৰেফাৰেঞ্চ নাম্বাৰটো দিয়াৰ লগে লগে সেই ট্ৰেক কৰাৰ লগে লগে গোটেই ইনফৰ্মেশ্যনবিলাক আপোনালোকৰ ওচৰত আহি যাব কি আছে আপোনালোকৰ পি আৰ চিখন কেতিয়া ৰেডি হ'ব কি হ'ব গোটেইখিনি আপোনালোকে গম পাব চ' এনেকৈ আপোনালোকে পি আৰ চি এপ্লাই কৰক যিহেতু সকলো চাকৰিৰ কাৰণে দৰকাৰী হ'ব আপোনালোকে এপ্লাই কৰি ৰাখক যিকোনো ক্ষেত্ৰতে আপোনালোকক দৰকাৰ হ'ব চ' সেইটো কাৰণে এপ্লাই কৰি ৰাখক চোৱা জুলি মানি ধন্যবাদ